চাওয়া কি খেউজিয়া পরিবেশ, আচরিত খেউজিয়া। আমার সেফালে নাপায় এনেকুৱা খেউজিয়া। আৰু এই গাছডাল মজা লাগছে। ইয়া হল দীপদান্তর গাঁৱৰ পরিবেশ। এয়া আমার গাঁৱৰ পরিবেশ। আৰু ইয়াতে আমার বেশিরভাগ শাহুবাড়ি হৈছিল, এইটো ৰাস্তাটো হৈছিল। আৰু এতিয়া বর্তমান চিন্তুদাৰ বেটাৰী গাড়ি, তাৰপিছত পুলিচ আৰু বেলেগ বেলেগ ভিডিঅ'বিলাক হৈ থাকে ইয়াতে। আৰু খিতেইকাই ভিডিঅ' বৰ্তমান চিপিয়া ভিডিঅ' এই জুয়ালৰ ঘৰত হৈ থাকে। ইয়াৰ পৰা অলপমান দূৰত হ'বই, এইফালেদি যাব লাগিব। কিন্তু ইয়াতে বেছিভাগ আমাৰ শ্বুটিং টুটিং হয়। এইবিলাক আমাৰ গাঁৱৰ পৰিৱেশ। এই দীপদান গাঁওখনৰ নামটো সেই নাম হ'ল মঙলদৈ দৰং জিলা উতলা। আমাৰ গাঁওখনৰ নাম হ'ল মথংগা হকা। এই দুটা মানে কৈছিল দীপদান গাঁওখনৰ নামটো জানো, বহুতে নাজানে। নাজানো এই উতলা, উতলা বুলি গম পায়। মেইন গাঁও হ'ল অহকা। কৈছিল চবে তাত তাৰমানে ভাবে মঙলদৈত ঘৰ, মঙলদৈত ঘৰ। মঙলদৈ পৰা অলপমান ভিতৰত, বাৰু বেছি ভিতৰতো নহয়। আৰু ইয়াতে সৰুৰ পৰা আমি ডাঙৰ দীঘল হৈছোঁ। এইবিলাক পৰিৱেশ দেখে দি ধুনীয়াকৈ। আৰু এইবিলাক সেউজীয়া, তাৰপিছত এইবিলাক ফল থকা গাছ পাবি, মধুৰি আম, শিলখা। আমাৰ তাতে ইয়াতে হেতাবাল আছে, আমাৰ ফল আম, কিন্তু হ'লেও আগতকৈ নোহোৱা হৈছে। আৰু ইয়াৰ মোক এটা শিলখা খাই আছে, পাৰিব ওলাইছে কিন্তু লাগ নাপায়, বেয়া লাগে। যেনেকৈ কাশ্মীৰত আপেল লাগি থাকে, সেনেকৈ এই তিতা বস্তু আমাৰ ইয়াতে শিলখা লাগি থাকে। এই জকৈলে খলা বস্তু নহয়, কিন্তু ভাল। এটা খামতে বাৰ যাই যাব। আপোনালোকে আমাৰ ভিডিঅ' চাইনে নাচাই, আৰু এইটো ৰাস্তা চালি গম পাবি। আমাৰ যদি ভিডিঅ' চাই এইবুলি আমাৰ বেছিভাগ ইয়াতে শ্বুটিং কৰোঁ। আজি মুখে যাইছিল ধুনীয়াকৈ দেখুৱাবহি আমাৰ গাঁৱৰ পৰিৱেশ। আৰু ইয়াৰ লগত বাৰু আগৰ পৰাই মই চিনি পাওঁ, এতিয়া নেকি টিকটক আহিছে, তেতিয়াও আহিছিল আমাৰ ঘৰত আৰু মংগলদৈত। আৰু আজি আহিছিল বহুত দিনৰ মূৰত, আৰু এই দেখুৱাই আছোঁ এতিয়া আমাৰ টিকটক কেনেকুৱা লাগছে। ভাল লাগছে নে নাই আহি পেলাই? মজা লাগছে। এই এনে কৈছে হা? নাই সঁচা কৈছোঁ, একদম মানে ঠাণ্ডা তাৰমানে। অঁ ঠাণ্ডা ইয়াতে একদম এ চি হাৱাই পাত্তা নাপায়, নেচাৰেল প্ৰকৃতিক পৰিৱেশৰ হাৱা, পৰিৱেশ একদম ফ্ৰেছ হাৱা। আৰু যেতিয়া নেকি বাৰিষা পানী চানী লাগে পথাৰত, যদি ভাত মেলে তেতিয়া ইয়াত ডোং আছে, ডোঙত পানী আহি থাকে নন ষ্টপ। আৰু ডোঙত পানী বুলিয়ে নহয়, ইয়াতে ডাঙৰ ডাঙৰ মাছো আহে, বৰালি মাছ, এই বেছিভাগ টিঙিৰা মাছ পাব, বহুত বহুত টিঙিৰা মাছ আহে। এতিয়া পানী শুকাব কেইদিনমান পিছত ইয়াতে ডাঙৰ ডাঙৰ গৰখাই আছে। ইয়াতে ইয়াতে কুচিয়া আছে নে? কুচিয়া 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 নাই ইয়াতে, বাঙি বেবি। কিন্তু ইয়াতে খৰালি মাহ এইটো খুন্দা খুন্দি খুন্দি থোৱা আছে, জেগাই জেগাই দ দ আছে, তাতে মাছবিলাক তাৰমানে জমা হৈ থাকে। এতিয়া পানীটো শুকাব, মাছ বহুত সংখ্যা খাই থাকে। এইবিলাক পৰিৱেশ এতিয়া যাই থাকিলে, এতিয়া ভাবি যে মংগলদৈ পাম যে আহিব যাই থাকিলে এফালদি। দীপদা আৰু হেৰি কৈছিল দীপদাৰ লগত যে খেলধৰি ভিডিঅ' কৰে হেৰিকেইটা, তাতে ঘৰ টাৱাটোৰ ওচৰত অলপ দূৰ আছে ইয়াৰ পৰা, এই টাৱাটোৰ সেইখিনিতে ঘৰ। আৰু সেইখিনিতে বেছিভাগ শ্বুটিং হয়। তাৰপিছত আৰু এইখন হ'ল দৰঙা, এই দৰঙাত ডাঙৰ ডাঙৰ বল্লি মাছ পৰে। এতিয়া হয়তো দিনত নপৰে, কিন্তু ৰাতিপুৱা হেৰি পাবি এটা হ'লেও শ'ল মাছ, বল্লি মাছ সেইখনত পৰি থাকে। চিষ্টেম বেলেগ কিন্তু, সেইটো ঝাপিয়ে পৰিব, পুঠি মাছ এটা পৰে। আৰু এফালে আৰু গৈছিল মাছ চাছ নৰে আৰু যাবা, মাছা যাব পাৰে, ইফালৰ পৰাও আহে, ইফালৰ পৰা ক'ৰবাত খালে চালৰ পৰা আহে, ইফালৰ পৰা আহে। এনেকৈ এই কি পাইছিল দীপদাৰক বাৰু ডাইলগটো কৈ কিনে দিবিচোন, কি ডাইলগ আছিল? দুটকা দুটকা দি দি আহি গ'ল ঘূৰা ঘূৰি। অঁ সেইটো ডাইলগ ক'ব লাগিব। লাম্প হ'ব যে যেমান লাম্প হয় মোৰ কেমান ভাল হ'ব, ভাল হ'ব আকৌ, ভাল দীঘল নকৰিবি খুব বেছি। ভিডিঅ'টো 10 মিনিট 8 মিনিট কৰি প্ৰথম প্ৰথম চেনেল খুলি, তেতিয়াহ'লে মানুহ চাই বৰিং নাপায়। আৰু সদায় ভাল ভাল বস্তু দিব যাবি, তেতিয়াহ'লে কথা নাই। আৰু মোৰ তাৰ ভিডিঅ' লাষ্ট মোক 15 মিনিট দি আছোঁ, 15 মিনিট নিদিবি, 12 মিনিট 10 মিনিট দিবি খুব বেছিকৈ, তেতিয়াহ'লে ভাল হ'ব। 15 মিনিট মানুহ নাচাই নহয়, ভাল পাব লাগিব বস্তুটো, তেতিয়াহ'লে চাব বঢ়িয়াকৈ। আৰু 15 মিনিট আজি এই যান্ত্ৰিকতাৰ যুগত ইমানখিনি সময় নাই মানুহৰ,
সদায় ভাল ভাল বস্তু চাবা খোজে তেতিয়াহ'লে তুমিও ভালে কৰি আছা আৰু চাবুৱে বাৰু ৰাইজে কথা নাই হলি ইমান দীঘল নকৰবি শাকু এডাল শাকুটো গমে পাই ওপৰ দি যাবা ওপৰে দি যোৱা তোমালোকৰ তাতে আছে আৰু আমি এনেকা পাৰো না আমি খান আৰু অজয় দেৱগণে যি উঠি যায় আৰু ছাগলটো বেবে আছে আৰু এই হ'ল খিতেকাই জাগা আৰু ধুনীয়াকে মুকেশে দেখুৱাইছে আৰু আপোনালোকে কমেণ্ট কৰি জনাব যদি ভাল পাইছে আৰু ইয়াকো অলপ ছাপোৰ্ট কৰিবি আৰু আমাৰ জাগা যেনেকৈ দেখিছে সেনেকৈ বহুত নতুন নতুন ব্লগ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি থাকিবহি ইয়াকো অলপমান আশীৰ্বাদ কৰিবি সকলোৱে আহা ঘৰত যাওঁ এই কেমেৰাটো বন্ধ কৰিছোঁ হেৰি হেৰি মোৰ